ব্ল্যাকমেইলিংৰ শিকাৰ হৈ এজনী ছাত্ৰীৰ আত্মহত্যা। আজি পৰিয়ালৰ লোকে ফকীৰগঞ্জ আৰক্ষী থানাত দাখিল কৰে এজাহাৰ। দক্ষিণ শালমাৰা সমষ্টিৰ ফকীৰগঞ্জৰ এজনী ছাত্ৰীয়ে আত্মহত্যা কৰাৰ পাছত পোহৰলৈ আহিছে চাঞ্চল্যকৰ তথ্য। প্ৰেমিকে ভাইৰেল কৰা অশ্লীল ভিডিঅ'ৰ বাবেই ছাত্ৰীগৰাকীয়ে দেওবাৰে লৈছিল চৰম সিদ্ধান্ত। ফকীৰগঞ্জত প্ৰেমেই যেন কাল হ'ল এগৰাকী কিশোৰী ছাত্ৰী। ফকীৰগঞ্জৰ শাহানুৰ খানৰ 16 বছৰীয়া ছোৱালীগৰাকীয়ে বিগত 2 এপ্ৰিলত ৰহস্যজনকভাৱে আত্মহত্যা কৰাৰ ঘটনাই আলোড়ন সৃষ্টি কৰিছে সমগ্ৰ অঞ্চলত। ছাত্ৰীগৰাকীৰ পিতৃয়ে আজি ফকীৰগঞ্জ আৰক্ষী থানাত দাখিল কৰে এখন এজাহাৰ। এজাহাৰখনত উল্লেখ কৰা মতে একে থানাৰ অন্তৰ্গত নস্কৰা গাঁৱৰ আব্দুৰ ৰেজ্জাকৰ পুত্ৰ আল আমিনৰ সৈতে ছাত্ৰীগৰাকীৰ আছিল প্ৰেমৰ সম্পৰ্ক। কিন্তু ছাত্ৰীগৰাকীয়ে প্ৰেম প্ৰত্যাখ্যান কৰাত ক্ষুব্ধ হৈ পৰে প্ৰেমিক আল আমিন। প্ৰেমিকজনে ছাত্ৰীগৰাকীৰ বিভিন্ন অশ্লীল ছবি ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল কৰাত হতাশ হৈ পৰে ছাত্ৰীগৰাকী। উপায়ন্তৰ হৈ কম বয়সীয়া ছাত্ৰীগৰাকীয়ে 2 এপ্ৰিলত আবেলি চিপ লৈ আত্মহত্যা কৰে। এই ঘটনাত জড়িত প্ৰেমিক আৰু আন 3জন ব্যক্তিক কৰায়ত্ত কৰিবলৈ দুৰ্ভগীয়া পৰিয়ালটোৱে দাবী জনাইছে। আমাৰ ছোৱালী 2 দিন আগত আত্মহত্যা কৰিছে। পিছত আমি গম পাইছোঁ এইটো আত্মহত্যা নহয়, বেলেগ এজন মানুহৰ লগত প্ৰেম আছিল তাৰ। সেই ল'ৰাজনে তাক ভয় ভামুকি দিছিল, নানান কাৰণে ফটো ভাইৰেল কৰিছে আৰু তাক কৈছে তোৰ ভিডিঅ' মই ভাইৰেল কৰি দিম। সেইকাৰণে আমাৰ ছোৱালীজনী আত্মহত্যা কৰিছে ছাৰ। আমি তাৰ উচিত বিচাৰ লাগে। আমাৰ ল'ৰাজনৰ নাম কি আছিল? তাৰ ল'ৰাজনৰ নাম হ'ল আল আমিন, তাৰ গাঁও হ'ল নস্কৰা। আমি ইয়াৰ আগতে গম পাইছিলোঁ তাৰ লগত কিবা এটা প্ৰেম আছে। আমি তাৰ দেউতাকৰ ওচৰত গৈছিলোঁ, তাত যে সুধিছিলোঁ যে আপোনাৰ ল'ৰা এনে এনে কাম কৰি থাকে, আমাৰ সৰু ছোৱালী, বয়স হোৱা নাই, 15 বছৰ 16 বছৰমান হ'ব, 16 বছৰ হোৱা অলপ হৈছে, 16 বছৰমান নিশা ডাঙৰ 16 বছৰমান হৈছে, এতিয়া বয়স হোৱা নাই, তা আপুনি কিবা এটা আপোনাৰ ল'ৰাক কৈ দিয়ক যাতে আমাৰ ছোৱালীক ডিষ্টাৰ্ব নকৰে, আমাৰ ছোৱালী মানসিক অশান্তিত ভুগি আছে। তেওঁৰ দেউতাই আমাক দম দি বাৰীৰ পৰা বাহিৰ কৰি দিছে যে আমাক এইবিলাক নকবি, আমাৰ আমাৰ পইচা টকা পইচা আছে, আমি কি কৰিবি তুই যা, আমাক মই কি কৰিব লাগে মই কৰিম, তুই যা, আমাক সিয়ে কোনো পাত্তাই নিদিয়ে। তাৰপিছত আমি ঘৰত আহিলোঁ কিছুদিনমান পিছত, সেই ল'ৰাজনে কৰিলে কি আপোনাৰ ফটোখন ভাইৰেল কৰি দিলে, হোৱাটছএপত দিছে, ফেচবুকত দিছে, দি আৰু তেওঁ হোৱাটছএপত লিখি কৈ দিছে যে এতিয়া তোৰ ফটো ভাইৰেল কৰি দিলোঁ, ইয়াৰ পিছত চাবি মই তোক তোক কেৰে বৰবাদ কৰি দিম, কাৰণ তোৰ মোৰ ভিডিঅ' আছে তাৰ। তো সেইকাৰণে আমাৰ ছোৱালীক কিছুদিন ধৰি ছাৰ এনেকৈ ভাৱ ধৰি আছে যে ভয় পাই আছে যে সেই যদি আমাৰ ভিডিঅ' বা কিবা কিছু কৰে বা তালি মোৰ দেউতাকৰ কি কৰিব, মোৰ মান সন্মান শেষ হৈ যাব, আমাৰ বংশ আমাৰ ফেমিলিৰ মান সন্মান শেষ হৈ যাব, এনেকৈ কিবা কৰি হয়তো তাৰ কথা ভাবি এইবিলাক কথা মনে কৰি হয়তো তেওঁ আত্মহত্যা কৰিছে ছাৰ। আমি সেইকাৰণে আমাৰ আমাৰ ওচৰত থানা আছে, আমি ছাৰৰ ওচৰত আহিছিলোঁ, এটা এজাহাৰ দিলোঁ, আমাৰ ইয়াত উচিত তদন্ত কৰিব লাগে, আমাৰ ইয়াত বিচাৰ লাগে আমাৰ ছোৱালীক আত্মহত্যা কৰিবৰ কাৰণে। কাৰণ সেই হোৱাটছআপ ইনষ্টা বহুত কিছু কিবা কিবি লিখিছে, আমি আমাৰ আই চি ছাৰক আমি গোটেইবিলাক তাক ছাবমিট কৰি দিছোঁ, সেইটো কৈ আমাৰ কথা শেষ। Bureau report, my news editor.